हाय हेलो नमस्कार एंड वेलकम बैक टू माय यूट्यूब चैनल। तो फ्रेंड्स मैं और इमरान से कर अपन लोगों के साथ टूशर बैक। तो फ्रेंड्स अपन लोगों के कने का आपले आशा करिसो अपन लोगों सबे ভাল আছে ন। तो आज ही मैं अपन लोगों को सोइले नतून फोटोशूटर ब्लॉग ल आइलो। आज फोटोशूटर ब्लॉग बहुत बेलेक इंटरेस्टिंग हो आते आज माने बहुत किबा खाबो पाबो अपन लोगे। तो जस्ट इमाने को मारे वीडियो तो साथे वीडियो तो बनी था बिना स्किप करके वीडियो तो सब चैनल को पूरा सब चैनल सब्सक्राइब कर लो बेल आइकन दबा दो हर नया वीडियो फोटोशूट आप लोग को पाई देबो। हम ये फोटो थी जिमान माने अपलोड होबो जिमान अपलोड हो दुआ से सब इंस्टा पे लिंक डिस्क्रिप्शन में আছে তো লোক চাই পাইছে আপোনাৰ লগে থাকে। তো জাস্ট ফলো কৰিলো আৰু বস ইন্টাৰেষ্টিং ফটো কিটা সব আপোনাৰ লগে চাব পাৰিব। ঠিক আছে ঠিক আছে তেতিয়া ভিডিওটো ইয়াতে বিনা বেছি আৰু কথা পতাকে ভিডিওটো আৰম্ভ কৰিছো বলক। ভিডিওটো চাই দেখো ইন্টাৰেষ্টিং হ'ব গৈ আছে লোক পাইছে জানতে থাকক। তো গাইজ প্ৰথম তো আপোনালোকক এনেকে ড্ৰাম লৈ লবা আছে এনেকে ড্ৰামৰ ওপৰ শ্বুট কৰিম চাইছো কি আহে কি নাহে। ঠিক আছে আপোনালোকক ভিডিওটো চাই থাকক ভিডিওটো বনি থাকক। ঠিক আছে অলপ সাপোর্ট কৰিব দেই। তো এটা আমি প্রথম বহি লম বহি কিনে আমি ভরি এটা এনেকে ড্রামত লগাই লম এটা ভরি আগত থৈ লম বডি পুরা টাইট কৰি লম দেই হাত এটা আগত লৈ লম এটা পিছত লৈ যাম। ঠিক আছে ঠিক আছে তেন্তে ভিডিওটো স্টার্ট কৰিছো। আৰু এটা কথা ক্যামেরা একদম আগত চাব দেই আপোনালোকে। আপোনালোকে চাইছে থাকে এটা মই ড্রামৰ ওপৰত উঠি আছো। আপোনালোকক ড্রামৰ ওপৰত এনেকৈ উঠি ল'ব আছে। ঠিক আছে জাস্ট একো কৰিব নাই ইয়াত বহিবও নাই কিয় দেই অলপ উঠি থাকিব আছে দেই। জাস্ট এতিয়া চাইছো কি আহিছে কি নাই কি আপোনালোকক চাই থাকক। জাষ্ট এনেকৈ বহি ল'ব আছে ইমানো বহিব নাই কি আপোনালোকক হাত দুটাই জইন কৰি কিনে চিধা কৰি ল'ব আছে একদম একদম মুখখন আগৰ পিনে থ'ব আছে কেমেৰা পিনেও নহয় দেই। তো বন্ধু অকল আমি এটা তিন নম্বর পোস্ট লব গৈছো। তিন নম্বর পোস্ট বহুত ইউনিক টাইপত আছে আপোনালোকে চাই দেখক ভিডিও বহুত ইন্টারেস্টিং হব আছে। আগতে তো আমি হাত আগে পিছে করলে আছিল কিন্তু এতিয়া দুটা হাত আমি একদম আগলে লৈ আহিম দেই একদম ইউনিক টাইপত ফটো শুট করিম আপোনালোকে চাই দেখক। আর ফোকাস একদম ক্যামেরার আগত দিব দেই। ঠিক আছে তেন্তে ভিডিও বহুত ইন্টারেস্টিং হব গৈ আছে আপোনালোকে চাই দেখক তেতিয়া অলপ সাপোর্ট করব দেই। তো বন্ধুসকল ভিডিওটো চালে ভিডিওটো চাই থাকি ভাল লাগিলে জানালে আপোনালোকে লাইক কৰি দিব চ্যানেলত নতুন আছে চ্যানেলত সাবস্ক্রাইব কৰি দিব বেল আইকন দবাই দিব আৰু নতুন ভিডিও পাবলৈ আপোনালোকে পাই যাব। ঠিক আছে নেক্সট ভিডিও কেনেকৈ লাগে আপোনালোকে কমেন্ট কৰি জনাব তাৰ ওপৰতে নেক্সট ভিডিও লৈ আহিম। ঠিক আছে।